ডিয়ার স্টুডেন্টস আজির ভিডিওত আমি আলোচনা করিম দশম শ্রেণীর ইংলিশর এটি কবিতা পয়েম দ্য টেল অফ দ্য ড্রেগন এই কবিতাটিরপরা যমসি কিউ কুয়েন ব্যাঙ্ক দেওয়া আছে সমাতা করে দিম আর ইম্পর্টেন্ট কুশন কেটা সিলেক্ট করে দিম তোমালে এই কেটে কিনা পরীক্ষা তোমাল ইয়ারপাড়া কমন পড়ব যদি ছাত্র ছাত্রী এতালে চ্যানেলটা সাবস্ক্রাইব করা নাই তোমালে সাবস্ক্রাইব করে দিয়াচুন তোমালোকক কাৰণে মই আৰু বহুত বেলেগ বেলেগ ভিডিঅ' আনিম তোমালোকৰ পৰীক্ষাত বহুত হেল্প হ'ব এতিয়া ব'লা এতিয়া ব'লা আমি ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ প্ৰথম কথাটো হৈছে এইটো চেপ্তাৰত বহুতকেইটা তোমালোকৰ ৰাইমছ আছে ইয়াত যে এই যে ৰাইমছ দিয়া হৈছে এক নম্বৰত এ বি চি এইকেইটা মই মানে সমাদা করে দিয়া নাই চেপ্টাৰত বহুত আছে তোমালোকে কবিতাৰ প্ৰতি দুই হারি চাবা ইয়াত ৰেজ কেজ হাউচ মাউস এনে কেমসবিল হব এইবিলাক তোমালোকে চাই লবা দুই নম্বৰত চোৱা দুয়োৰ এক কাষ্টাৰ্ড ৱাজ দ্য নেম অৱ এ ডেছ শুদ্ধ অপশ্যন হব ড্ৰেগন তিনি নম্বৰ কুৱেশ্যনটো চাবা হয়ার ডিড বেলিন বেলিন্দা লিভ বেলেন্ডা লিভড ইন এ লিটিল হাইট হাউস এন্সার হব চারি নম্বর প্রশ্ন দিছে ফ্রম ইয়োর রিডিং অব দ্য টেল অফ কাস্টার্ড দ্য ড্রেগন চোজ দ্য কারেক্ট অপশন ইয়ার অপশন ডি শুদ্ধ কিটেন ব্লেক আস গ্রে আছে তার পিছর কুয়েশন আছে এই কুয়েশন তোমল সিলেক্ট করে দিয়েছে তোমালোকে চাই যদি কোনো প্রশ্নের এন্সাৰ নোৱাৰা তেতিয়াহ'লে কমেণ্ট কৰিব প্ৰশ্নটো লিখি মই তোমালোকক সমাধান কৰি দিম এক নম্বৰ হোৱাই ডিড কাষ্টাৰ্ড ক্ৰাই ফৰ এ নাই চেভ কেছ কাষ্টাৰ্ডটোৱে কিয় এটি নিৰাপদ পিঞ্জৰাৰ কাৰণে কাণ দিছিল দুই নম্বৰ হাও আজ কাষ্টাৰ্ড ড্ৰেগন ৰিচিভ আফ্টাৰ হি হেড কিল দ্য পাইৰেট পাইৰেটক হত্যা কৰাৰ পিছত কাষ্টাৰ্ডক কেনেকুৱা অৱস্থাত ৰিচিভ কৰা হৈছিল চাৰি নম্বৰ কুৱেশ্যনটো গিভ এ ডেছক্ৰিপশ্যন অফ দ্য ফাইট বিটুইন কাষ্টাৰ্ড ড্ৰেগন এণ্ড দ্য পাইৰেট পাইৰেট আৰু কাষ্টাৰ্ডৰ মাজত হোৱা যুদ্ধৰ বৰ্ণনা কৰিব লাগে পাঁচ নম্বৰ হাউ ডিড কাষ্টাৰ্ড দ্য ড্ৰেগন ছেভ বেলিণ্ডা ফ্ৰম দ্য পাইৰেট কাষ্টাৰ্ডে কিদৰে বেলিণ্ডাক পাইৰেটৰ পৰা ৰক্ষা কৰিছিল ছয় নম্বৰ হাউ ডিড কাস্টার্ড দ্য ড্রেগন এটেক দ্য পাইরেট কাস্টার্ড নামর ড্রেগনে পাইরেটক কিদরে আক্রমণ করেছিল অতিরিক্ত এমসি কিউ কিছু দিয়া হয়েছে সো আটাইকটা মানে সলভ করে দিছ হু রুড দ্য পয়েম দ্য টেল অফ কাস্টার্ড দ্য ড্রেগন অপশন এ শুদ্ধ অগডেন নাশ দুই নম্বর হয়ার ডিড বিলিন দ্য লিপ অপশন বি শুদ্ধ ইন এ হাইট হাউস তিনি নম্বর দ্য নেম অফ দ্য লিটিল ব্লেক কিটেন ওয়াশ অপশন এ শুদ্ধ ইঙ্ক চারি নম্বর হোয়াট হ্যাপেন টু দ্য পাইরেট অপশন ডি শুদ্ধ হি ওয়াজ কিল বাই দ্য ড্রেগন পাঁচ নম্বর হু ফেস দ্য পাইরেট ব্রেভলি অপশন বি শুদ্ধ কাস্টার্ড দ্য ড্রেগন পিছত আছে চোৱা ছয় নম্বর হোৱাট ৱাজ দ্য ন নেম অফ বেলিণ্ডাছ এল্ল' ডগ ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডি মাষ্টাৰ্ড সাত নম্বৰ হোৱাট ৱাজ দ্য নেম অফ বেলিণ্ডাছ ড্ৰেগন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাষ্টাৰ্ড এইটো চিন দিওঁতে ভুল হৈছে তোমালোকে চিন দি ল'ব এইটো কাষ্টাৰ কাষ্টাৰ্ড হ'ব আঠ নম্বৰ হোৱাট ৱাজ দ্য নেম অফ বেলিণ্ডাছ গ্ৰে মাউচ ইয়াৰ শুদ্ধ অপশ্যন এ ব্লিংক নম্বৰ Who was Belinda? Option B, Huddo, the owner of four pets, namely ink, mustard, blink, and custard. Question number 10 Who saved everyone from the pirate? Option C, Huddo, the dragon called custard. Question number 11 Name the poetic device used in the line Mouth like a fireplace.

হাট অল ডাজ দ্য ড্রেগন পজেস ইয়ার শুদ্ধ অপশন ডি অল অফ দ্য এ বপ ওপরের আটাইকিটা শুদ্ধ তারপর যাওয়া কুয়েশন নম্বর ফিফটিন হো ইজ ডেস্ক্রাইবড এজ দ্য মোস্ট ইমিট অফ অল কবিতাটিত যান কিন্তু পেটসর কথা কুয়া হয়েছে সেইবিলাক ভিতর আটক ভয়াতুর কোন আছে অপশন সি দ্য ড্রেগন কল্ড কাস্টার্ড কুৱেশ্যন নম্বৰ ছিক্সটিন হু ট্ৰিকল দ্য ড্ৰেগন ড্ৰেগনক কোনে ট্ৰিকল কৰিছিল অপশ্যন চি বেলিন্দা দ্য ৱৰ্ণাৰ কুৱেশ্যন নাম্বাৰ ছেভেনটিন বেলিণ্ডা লিভ ইন এ লিটিল ডেছ কালাৰ্ড হাউচ অপশ্যন এ হু দ্য হোৱাইট এইটিন বেলিন্দা অলছো হেড এল্ল' কালাৰ্ড ডেছ অপশ্যন ডি হুদ্য ডগ নাইনটিন দ্য ড্ৰেগন ৱাজ নেমড এজ কাষ্টাৰ্ড এজ হি ৱাজ ডেছ অপশ্যন ডি হুদ্য কাৱাৰ্ড কুৱেশ্যন নম্বৰ টুৱেণ্টি দ্য ড্ৰেগন স্ফিট ৱাজ লাইক এইটো কুৱেশ্যন বোল আছে গতিকে এইটো এন্সাৰ বাদ দিয়া কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান বেলিণ্ডা ৱাজ এজ ব্ৰিভ এজ এ গ্ৰুপ অফ ডেছ অপশ্যন চি শুদ্ধ বিয়াৰ টুৱেণ্টি টু ডেছ কম্পিয়াৰ্ড উইথ এ কাৱাৰ্ড নাইট পাৰ্চেবেল অপশ্যন এ কাষ্টাৰ্ড দ্য ড্ৰেগন কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী a dash suddenly came to belinda's house through window option b Who the pirate 24 the pirate had a wooden dash option a Who leg 25 the pirate was holding pistol in his dash option b Who both hands question number 26 the dragon hit the pirate with his dash অপশন সি হুদ্ টেইল টোয়েন্টি সেভেন দ্য পাইরেট রেড অ্যাটেক দ্য ড্রেগন বাই ফায়ারিং ড্যাশ বুলেটস অপশন বি হুদ্দ টু বুলেটস টোয়েন্টি এইট দ্য কালার অফ দ্য ওয়াগন ওয়াজ ড্যাশ অপশন এ হুদ্য রেড দুই নম্বর ইজ সে ট্রু অর ফলস বেলিন্দা হ্যাড এ লিটল ব্ল্যাক কিটেন নেম ব্লিঙ্ক টু ফলস বি বেলিন্দা হ্যাড এ ব্যাড ড্র্যাগন named custard a to belinda had a bad tiger named mustard a false d the dragon had big sharp teeth a to e the dragon's mouth was like a fireplace a to percival was the other name given to the dragon a to g a thief had entered into belinda's little white house a to bull h কাষ্টাৰ্ড ফিনিছড অফ দ্য পাইৰেট বাই গলিং এইটো শুদ্ধ আই কাষ্টাৰ্ড হেড বিন কম্পেয়াৰ্ড টু ৰবিন এইটো শুদ্ধ যে কাষ্টাৰ্ড এগ্ৰীড ডেট হি এলন ৱাজ ব্ৰেইভ এইটো ভুল তাৰপিছত তোমালোকক অতি চমু আৰু চমু কিছুমান প্ৰশ্ন বাছি দিয়া হৈছে ইয়াত চোৱা পাঁচ নম্বৰ হোৱাট ৱাজ দ্য নেম অফ দ্য লিটিল ব্লেক কিটন ছয় নম্বৰ what was the name of the little grey mouse At number what was the name of the little yellow dog 8 number what did belinda call the little red dragon 9 number who possessed the big sharp teeth Igar number how was the dragon mouth looked like 12 number what did the dragon have on his toes 13 number who chased lions down the stair Unush number what happened when belinda laughed Bish number who entered into belinda's little white house this number what did the pirate carry in both his hands so number how was the pirate's beard postage number with what ৱাজ দ্য পাইৰেটছ ওৱান লেক মেইড অপ ছাব্বিছ নম্বৰ হোৱাই ডিড বেলিণ্ডা ক্ৰাইফৰ হেল্প আঠাইছ নম্বৰ হাউ মেনী বুলেটছ ডিড দ্য বাইৰেট ফায়াৰ বত্ৰিছ নম্বৰত ৰাইমছ আছে এইটো কোৱাই হৈছে তোমালোকক কিতাপৰ পৰা শিকিবা তাৰপিছত শ্বৰ্ট টেপৰ কেইটামান কুৱেশ্যন দিয়া হৈছে বছ ইমানখিনি চাবা চাৰি নম্বৰ ব্ৰিফলি ডেছক্ৰাইব দ্য ফিজিকেল ফিচাৰ অফ দ্য ড্ৰেগন ড্ৰেগনৰ শাৰীৰিক অৱয়ৱৰ বিষয়ে বৰ্ণনা কৰা পাঁচ নম্বৰ হোৱাই ডিট দ্য ড্ৰেগন ক্ৰাইভ ক্ৰাইভ অ নাই চেফকেইচ ছয় নম্বৰ হোৱাই ইজ দ্য ড্ৰেগন কল্ড কাৱাৰ্ড দি ড্ৰেগন সাত নম্বৰ বেলিন দ্য ট্ৰিকল্ড হিম চি ট্ৰিকল্ড হিম আনমাৰ্চিফুল হোৱাই নম্বৰ ডেছক্ৰাইব ব্ৰিফলি দ্য বাইৰেট এঘাৰ নম্বৰ হাউ ডিড কাষ্টাৰ প্ৰভ ডেট হি ৱাজ এ ব্ৰেভ ড্ৰেগন বাৰ নম্বৰ হোৱাই ডিড ইংক এণ্ড ব্লিংক গাইডেড ইন গ্লি চৈধ্য নম্বৰ হাউ ডিড অল বষ্ট অফ দেয়াৰ হলছ বেবেৰী এইখিনি কুৱেশ্যন এই চেপ্টাৰৰ পৰা তোমালোকক বাছি দিয়া হৈছে এইখিনি শিকিবা নাইণ্টি নাইন পাৰ্চেণ্ট তোমালোকৰ পৰীক্ষাত কমন থাকিব গতিকে কোনো চিন্তা কৰিব নালাগে তোমালোকে ভালকৈ পঢ়ি যোৱা কোনো সমস্যা নাই পৰীক্ষাত ভাল ফলাফল কৰিব পাৰিবা যেহেতু প্রি ফাইনেল কাজ আপি যে ফাইনালের দি দিয়া হয়েছে গতিকে তোমালে অবহেলা একাগ্ৰচিত্তে লিখা পঢ়া কৰি আগবাঢ়ি যোৱা তোমালোকে যাতে ভাল ফলাফল কৰি ভৱিষ্যতে ভাল মানুহ হব তাৰ কাৰণে শুভেচ্ছা থাকিল ধন্যবাদ